বাইদেউ মন বেয়া, কেনেকুৱা লাগিছে কওক আকৌ। চেনেলটোতে সকলোকে স্বাগতম জনাইছোঁ। এতিয়া মই ওলাই আছোঁ মেলা চাবলৈ। মেলাখন হৈছে আমাৰ ওচৰতে বৰহোলা নামৰ এডোখৰ ঠাই। এতিয়া মই ওলাই মেলি মোৰ লগৰকেইজনী অহালৈ ৰৈ আছোঁ। এইফালে এজনী আহিছে আৰু এজনী ঘৰলৈ এতিয়া গৈ আছোঁ। সিহঁতৰ ওলাই হ'লে এতিয়া আমি ডাইৰেক্ট মেলা চাবলৈ যাম। এতিয়া আমি তিনিজনী ওলাই মেলি ৰেডি আৰু এজনী আছে ওলাবলৈ। আপোনালোকে যে এই চৰাইটো দেখিছে, এই চৰাইটোৰ নাম কি আপোনালোকে জনাবচোন কমেণ্ট কৰি। এতিয়া আমাৰ চাৰিজনী ওলাই হৈ গ'ল আৰু আমি এতিয়া খোজকাঢ়ি গৈ আছোঁ গাড়ীৰ কাৰণে। আমাৰ গাঁৱৰ পৰা অলপ দূৰ ওলাই যাব লাগে গাড়ীৰ কাৰণে, সেইবাবে আমি খোজকাঢ়ি গৈ আছোঁ। তলটো চাওকচোন বাৰু, ইমান ডাৱৰীয়া। এইকেইদিনটো ৰাতি ৰাতি বৰষুণেই দি আছে, আজি নিদিলেই হয় আৰু। এয়া মোৰ লগৰকেইজনী গৈ আছে আৰু এতিয়া আমি গাড়ী পালোঁ। এতিয়া আমি পালোঁ বৰহোলা চাৰিআলি আৰু গাড়ীৰ পৰা নামি ডাইৰেক্ট ফুচকা খাবলৈ ধৰিলোঁ আমি কেইজনীয়ে, কাৰণ আমাৰ কাৰণে ফুচকা মেইন হয়। লগৰ কেইজনীয়ে কিবা কিবি সৰু সুৰা বস্তু কিনিছে, সেইবাবে আমি দোকানত সোমালোঁ। এতিয়া এইখন হৈছে বৰহোলা কলেজ আৰু বৰহোলা কলেজৰ পৰা অলপ দূৰ গৈ পাই এই মেলাখন, এইখন আমি পাইছোঁহি। আৰু এই মেলাখন বৰহোলা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত খেলপথাৰত অনুষ্ঠিত হৈছে। এতিয়া আমি পালোঁহি মেলা, কিন্তু এতিয়া মানুহৰ সংখ্যা যথেষ্ট কম হয়। দোকানসমূহ এতিয়া খোলা নাই, সন্ধিয়া সময়তহে চাগে মানুহবোৰৰ ভিৰ হ'ব। এতিয়া ব'লক তেনেহ'লে মোৰ পাছে পিছে মেলা চাবলৈ। বৰ ধুনীয়া লাগিছে, কিন ল কিন ল, চা চা কালাকিটা, এইটো বেছি ধুনীয়া লাগিছে, এইটো মৰম লাগিছে। মন বেয়া, কান্দি দিবি আকৌ দেই, আৰু অলপ পইচা আনিব নোৱাৰিলে সৰকে ধুনীয়া লাগিছে। এই কি ল'লে একেটাই দুইজনী, চা চা দুইজনী দেখা এনেকে, অ ধুনীয়া লাগিছে দেই। এতিয়াহে মেলা পেলাইছো লাইট চাইট দিছে, মানুহ এতিয়ালৈকে হোৱাই নাই খালি। এতিয়া মানুহ এতিয়া আহিবলৈ ধৰিছে অলপ অলপকে, এইটো উঠিবি নেকি, কষ্ট দি দিব। মেলাৰ পৰা ওলালোঁ, এতিয়া ডাইৰেক্ট ঘৰ যামগৈ। ঘৰ যাম মেজিকত, মেজিক আছে নাই আমি ক'ব নোৱাৰোঁ এতিয়ালৈকে, কিবা এটা খাই যামগৈ ন, মন নাই। বাই বাই মেলা আজিলৈ খতম। মেলাখন কাহানিকে থাকিব, কাহানিলৈকে থাকিব, দুই মাৰ্চ, আজি হৈছে কিমান মাৰ্চ, আজি আজি হৈছে 28 তাৰিখ, 28 মাৰ্চ, বোলে 2 মাৰ্চলৈকে যাব গৈ। বুঢ়িয়াকে বল
এতিয়া আমি ইয়াত পেট পূজাটো কৰি লওঁ বুলি ভাবিছোঁ। কি কি আছে চা, খাবি কি? কি মাৰিব লাগে? ফটো মাৰিব লাগে। মমো লাগিছিলে, হ'ব নাই? খাই বৈ আহি দেখিলোঁ যে গাড়ী এখনো নাই ঘৰ আহিবৰ বাবে। নাইট চুপাৰ এখন আছে, সেইখন অলপ সময় পিছত যাব, সেইটো কাৰণে আমি আকৌ মেলা চাবলৈ গুচি আহিলোঁ। আপোনালোকে মোৰ লগত ঘৰতে বহি বহি মেলা উপভোগ কৰি থাকক। ভিডিওটো চাই কেনেকুৱা পালে ক'ব, ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু কি দিব।